হে ফ্ৰেন্ডছ পুনৰবাৰ আপোনালোক সকলোকে মোৰ চেনেলৰ অন্যটাৰ ভিডিঅ'লৈ স্বাগতম জনালোঁ। আজি মই ঘৰতে আমি কেনেকৈ সহজতে কাপোৰ আৰু সিমেন্ট ব্যৱহাৰ কৰি ফ্লাৱাৰ পট বনাব পাৰোঁ তাৰে এটা ভিডিঅ' লৈ আহিছোঁ। আচলতে কিছুদিনৰ আগতে ময়ো এনেকৈ বনাই চাইছিলোঁ, সঁচাকৈ খুব ধুনীয়া হৈছিলে ফ্লাৱাৰ পটটো। সেয়ে ভাবিলোঁ ভিডিঅ'টো আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ আৰু ইয়াৰে যদি কোনোবাই বনাবলৈ ইচ্ছা কৰে তেতিয়াহ'লে বনাই চাব পাৰে। সঁচাকৈ খুব ধুনীয়া হ'ল আৰু ইয়াৰ বাবে মই লৈছোঁ অলপমান সিমেন্ট। এয়া সিমেন্ট মোৰ আগৰ ঘৰত থকা এনেকুৱা সিমেন্ট ল'লোঁ, যিহেতু মই বনাই চাওঁ বুলি ভাবিলোঁ। আৰু আপোনালোকে পাৰিলে সিমেন্ট নতুন পেকেটৰ ল'ব, তেতিয়া খুব ধুনীয়া হ'ব। আৰু মই আচলতে থাকি যোৱা সিমেন্টে ব্যৱহাৰ কৰিছোঁ, সেইবাবে আপোনালোকক মোৰ ফালৰ পৰা সেইটো কৈছোঁ। আৰু এয়া লৈছোঁ এখন কাপোৰ ৰাউণ্ড শ্বেপত, মাজতে এটা বাট কৰি দিছোঁ, তেতিয়া পিছত আকৌ বাটটো কৰিবলগীয়া নহয়, একেকোবে হৈ যায়। আৰু এয়া চাওক, এটা প্লাষ্টিকৰ টেমাৰ ওপৰতে মই কাপোৰখন এটা ফ্লাৱাৰ পটৰ শ্বেপ দিবলৈ চেষ্টা কৰিছোঁ। একেবাৰে সহজ আৰু চিম্পল। আপোনালোকেও যদি ইচ্ছা কৰে এবাৰ বনাই চাবচোন আৰু কেনে পালে জনাব। আৰু এয়া এনেকৈ আমি কিছু সময় ৰাখি দিব লাগিব। যদি ৰ'দটো চোকা হয় 4-5 ঘণ্টামান ৰাখি দিলে হ'ব। আৰু যদিহে ৰ'দটো সেমেকা নিচিনা দেখে তেতিয়াহ'লে আপোনালোকে এৰাতি এনেকৈ ৰাখি দিব। আৰু মন কৰিব কাপোৰখন যিমান ডাঠ হয় সিমান বেছি ধুনীয়া হ'ব ফ্লাৱাৰ পটটো। আৰু পৰাপক্ষত আপোনালোকে যিমান ডাঠ কাপোৰ পাৰে সিমান ডাঠ কাপোৰ ল'ব। আৰু কালাৰ কৰি দিলে শুকোৱাৰ পিছত খুবেই ধুনীয়া লাগে। এবাৰ বনাই চাবচোন আৰু কেনে পালে জনাব। আৰু মই আৰু এখন কাপোৰ লৈছোঁ, এইখনো মই চিমেণ্টৰ ঘোলটোত ভালকৈ মিলাই লৈছোঁ। আৰু এতিয়া মই বেলেগ এটা কণ্টেইনাৰত এইখনো আগৰটো ধৰণে দি দিম। এয়া চাওক, ইয়াৰ ওপৰতে এনেকৈ দি দিম আৰু কিছু সময় মই ৰাখিব দিম। এয়া ভিডিঅ'টো চাই থাকিব আৰু কেনে লাগিলে আপোনালোকৰ মতামত জনাবলৈ একেবাৰে নাপাহৰিব।